ভাল লাগিছে বাকী জুবিন দা কৈছে এতিয়া বিচাৰি আছো কেনেকৈ আছে আপুনি দৌৰাইছিল নেকি ন দৌৰিছিলে মানে খেলিছিল ইয়াৰ পৰা মাৰিছিল তাৰপিছত গোটেইখিনি দৌৰিছিল মানুহখিনি ঠেলা ঠেলি হৈ দুখ পাইছো আৰু ভাল লাগিছে বাকী জুবিন দাই কৈছে আৰু এতিয়া বিচাৰি আছো কেনেকৈ আছে আপুনি দৌৰাইছিল নেকি ন দৌৰিছিলে মানে খেলিছিল ইয়াৰ পৰা মাৰিছিল তাৰপিছত গোটেইখিনি দৌৰিছিল কেইচাত দিলে আপোনাৰ নাই মোক লগা নাই বাৰু মানে মানুহখিনি ঠেলা ঠেলি হৈ দুখ পাইছো আৰু